বানত বিপর্যস্ত বিদ্যালয়। ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হল বিদ্যালয় গৃহ আসবাব। কণমানি শিক্ষার্থীর আহ্বান মুখ্যমন্ত্রী। নমস্কার হিমন্ত মামা, আমার বেঞ্চ কেটা বহু পানি গুছি গল। আমার এটা স্কুলখন আমার ভাল ঠাই, এটা আমার স্কুলখন বনাই দিয়ক। আর আমার পড়িবলৈ বহুত অসুবিধা হয়েছে। চাপৰ ৰংবলা তামোলবাৰী প্ৰাথমিক বিদ্যালয়ৰ দৃশ্য এয়া। পূৰ্বৰে পৰা দুৰ্বল আছিল আন্তঃগাঁথনি, শেহতীয়া বানৰ লগতে খহনীয়াই উটুৱাই নিলে থকাখিনিও। বিদ্যালয় গৃহৰ লগতে আচবাবো বিলীন হ'ল মহাবাহুৰ বুকুত। আৰু তাৰ পাছৰ দৃশ্য এয়া। এই জুপুৰিটোতে অতি সীমিত সুবিধাৰ মাজেৰে শিক্ষা গ্ৰহণ কৰিছে শিক্ষাৰ্থীসকলে। অৱশেষত বিদ্যালয়খনৰ উন্নয়নৰ বাবে এইদৰে মুখ্যমন্ত্ৰীক আহ্বান জনালে কণ কণ শিক্ষাৰ্থীসকলে। ক'লে, আমাৰ পঢ়া শুনা কৰিবলৈ অশেষ কষ্ট হৈছে, সোনকালে আমাৰ বিদ্যালয়খন ভালকৈ বনাই দিয়ক। আমার স্কুলখন ভাল ঠাইত বনাই দিয়ক। আমার পড়িবলৈ বহুত কষ্ট হৈছে। আমার কেইটা বেঞ্চ আছিলে এইবিলাক পানী গুছি গল। আমি এতিব পড়িব পৰা নাই, বহুত অসুবিধা হৈছে। আপুনি আমার স্কুলখন ভাল ঠাইত বনাই দিব, চকু মেলি চাব। ইপিনে শারীরিক অসুস্থতার হেতু প্রায় বিদ্যালয়খনত উপস্থিত না থাকে শিক্ষক, যার বাবে শিক্ষার্থীসকলে বিদ্যালয়লৈ অহার পাছতো নহয় পাঠদান। 1982 চনতে স্থাপিত পানীতোলা খণ্ডৰ প্ৰাথমিক শিক্ষা বিষয়ৰ কাৰ্যালয়ৰ অন্তৰ্গত বিদ্যালয়খনৰ এই দুৰৱস্থাই চিন্তিত কৰিছে স্থানীয় লোকক। তো মোৰ ভৰিটো অলপ বেয়া, মানে এক্সিডেণ্ট হোৱা যে, সেইকাৰণে মানে মই যিখিনি বস্তু বচাব পাৰিলোঁ সেইখিনি মই বচালোঁ, আৰু যিখিনি নোৱাৰিলোঁ সেইখিনি গুচি গ'ল। এতিয়ানো মই কি কৰিম? এতিয়া ল'ৰা এতিয়া পঢ়া শুনাত মানে অকণমান অসুবিধা হৈছে। ইজন ছাৰো নাই, ছাৰজন থকাহেঁতেনে সেই হেড ছাৰজনে অলপ যদি কিবা এটা কৰিলে হ'লে তেতিয়া মই পাৰিলোঁ হ'লে। মই অকলে মই এইটো ভৰি পানীত যাম নে মই এতিয়া বোকাত যাম? মই ছাৰলৈ এইটোৱে আহ্বান জনাইছোঁ যে আমাৰ স্কুলখন যেনে তেনে ভাল এটা জেগাত, মানে যিকোনো এটা ভাল জেগাত দিয়ক, সেইটোৱে মই অনুৰোধ কৰিছোঁ। ৰাজ্যজুৰি পৰ্যায়ক্ৰমে গুণোৎসৱ অনুষ্ঠিত হৈ থকাৰ সময়তে একাংশ বিদ্যালয়ৰ এই দুৰৱস্থাই উদগাই দিছে বিভাগীয় কৰ্তৃপক্ষৰ দায়িত্বজ্ঞানহীনতাৰ ছবি। প্ৰশ্ন হয়, এই কণ কণ শিক্ষাৰ্থীসকলৰ দুৰ্দশা চকুত পৰিবনে? মুখ্যমন্ত্ৰীৰ লগতে শিক্ষা বিভাগৰ চাবুৱাৰ পৰা দিবাকৰ দত্তৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।